বিজেপিৰ গৃহকন্দলক লৈ শৃংখল চলিহাৰ বিস্ফোৰক মন্তব্য যদুবংশ ধ্বংস হ'ব গৈ আছে যদুকুল ধ্বংস হ'ব যদুবংশ ধ্বংস হ'বলৈ গৈ আছে দেওবাৰে নাওবৈচাত লালুকত উপস্থিত হৈ মন্তব্য বীৰ লাচিত সেনাৰ শৃংখল চলিহাৰ বিজেপিৰ গৃহকন্দলক লৈ শৃংখল চলিহাৰে বিস্ফোৰক মন্তব্য যদুবংশ ধ্বংস হ'ব গৈ আছে 2024 বেলেগ চৰকাৰ হোৱাৰ আশা নেতাগৰাকীৰ 2024 এখন বেলেগ চৰকাৰ হোৱাৰ আমি আশা ৰাখিছোঁ 2026 বিজেপিক হেৰুৱাব লাগিব আৰু 26তো বিজেপিক হৰুৱাবলৈ যিখিনি কৰিব লাগে আমি কৰিছোঁ এজন বহিৰাগতে খিলঞ্জীয়া বিধায়কক আক্ৰমণ কৰাক ধিক্কাৰ বীৰ লাচিত সেনাৰ সহায় ল'বলৈ বিধায়ক প্ৰশান্ত ফুকনক বীৰ লাচিত সেনাৰ গুৱাহাটী কাৰ্যালয়ত আহিবলৈ শৃংখল চলিহাৰ আহ্বান আৰু যদুকুল ধ্বংস হ'ব যদুবংশ ধ্বংস হ'বলৈ গৈ আছে আৰু অতি শীঘ্ৰে 2024 এখন বেলেগ চৰকাৰ হোৱাৰ আমি আশা ৰাখিছোঁ আৰু 26তো বিজেপিক হৰুৱাবলৈ যিখিনি কৰিব লাগে আমি কৰিম থানাত কেতিয়াও বিভাজন হোৱা নাই আৰু বীৰ লাচিত থানাত বিভাজন নহয় আৰু বীৰ লাচিত থানাত বিভাজন কৰিবলৈ যদি কোনোবা অপশক্তিয়ে চেষ্টা কৰিছে সেইটো ভুল ভাবিছে আৰু অনাগত দিনত বীৰ লাচিত থানাই যিদৰে বৰ্তমান সময়ত দৃঢ় স্থিতিৰে আছে অটল অদম্য আৰু অজেয় হৈ অনাগত দিনতো থাকিব প্ৰশান্ত ফুকনৰ ক্ষেত্ৰত কি ক'ব নহয় এতিয়া কালি প্ৰশান্ত ফুকনলৈ বেয়া লাগিছে প্ৰশান্ত ফুকনক বহিৰাগত আক্ৰমণ কৰিছে আৰু এজন MLAক যেতিয়া বহিৰাগতই অসমত আক্ৰমণ কৰিছে এজন খিলঞ্জীয়া মানুহক এজন খিলঞ্জীয়া MLA এজনক কালি বহিৰাগতই আক্ৰমণ কৰিছে আমি তাক গৰিহণা দিছোঁ আৰু এটা কথা স্পষ্ট যদি প্ৰশান্ত ফুকনক বীৰ লাচিত থানা অসমৰ সহায় লাগে বীৰ লাচিত থানা অসমৰ আমাৰ গুৱাহাটীৰ মেইন মুখ্য কাৰ্যালয়লৈ আহিবলৈ অনুৰোধ জনাইছোঁ আহি এখন এপ্লিকেশ্যন কৰক আমি আপোনাক সহায় কৰিম নগৰলৈ ৰূপান্তৰ কৰিছে খুব ভাল কথা আমি চৰকাৰৰ যিবোৰ ভাল কাম আমি সদায় আদৰণি জনাইছোঁ আৰু চৰকাৰৰ যিখিনি বেয়া কাম আমি তাক সমালোচনা কৰিছোঁ খুব ভাল কথা আৰু খুব ভালদৰে লালুকৰ উন্নয়ন হওক আৰু এই ক্ষেত্ৰত যদি বীৰ লাচিত থানা সৈনিকসকলৰো কিবা সহায় সহযোগ লাগে লালুকবাসীৰ বাবে লালুকবাসীক আমাৰ সৈনিকসকলে সহযোগ কৰিব টাউন কমিটি বুলি কোৱাৰ লগে লগে দেখা যায় যে প্ৰাসংগিকক্ৰমে ইয়াত বহুত ধৰণৰ ফাইনেন্সিয়েলৰ পৰা বিভিন্ন ধৰণৰ কাম কাজত খুব প্ৰগতিত হোৱা দেখা যায় এতিয়া এক ৰাজনীতিৰ ললিপপ নেকি যিহেতু 24 লোকসভা সময় নিশ্চয়কৈ এইবোৰ কথাত ৰাজনীতি থাকিব কিন্তু তথাপিতো আমি বৃহত্তৰ লালুকবাসী আমি উন্নয়ন হোৱাটো কামনা কৰোঁ